মই দেৱৰ্ষি গৌতমে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ জিতু কাঞ্চনৰ এটি সুন্দৰ কবিতা। সপোনবোৰ চাগে তেনেকুৱাই নষ্টালজিক, কেতিয়াবা হহুৱাই আৰু কেতিয়াবা কন্দুৱাই। মাথো স্মৃতিবোৰ সোঁৱৰণি হৈ ৰৈ যায়। মৰমবোৰ বৰ আকলোৱা, নিমিষতে অন্তৰ গলি যায়। ভাবি নাচায় কেতিয়াও সেই মৰম যে ক্ষন্তেকীয়া, তথাপি কাৰোবাক ভাল পোৱা যায়, হিয়া উজাৰি মৰম দিয়া যায়। কাৰণ হৃদয়েতো নুবুজে সেয়া যে এক অভিনয়। এখন হৃদয়ৰ লগত খেলা এখন মায়াবী খেল। তথাপি প্ৰেম অমৰ, চিৰযুগমীয়া। কাৰণ প্ৰেমৰ বাবেইতো সৃষ্টি আছে, আৰু প্ৰেমতেই ভগৱান আছে। প্ৰেম মানেই ভগৱান আৰু এই সৃষ্টি, আৰু ভগৱান মানেই প্ৰেম।